ৱেলকাম বেক টু ৰাভা ব্লগ। আজি মই আপোনালোকক এনেকুৱা ৰাভা লোকগীত আপোনালোকক শুনাবলৈ দুখাম, যোনটো আমাৰ ৰাভা ভাষা দি কয় এইটো ছাথাৰ। আৰু এইটো যোনটো বাদ্যযন্ত্ৰ দি আপোনাৰ কিবা গীত মাতটো গোৱা হয় সেইটো বাদ্যযন্ত্ৰ প্ৰায় আজি দেখা নাপায় আৰু এতিয়া নতুন প্ৰজন্মত। সেইটো হ'ল কাৰানল বুলি কয়। সেইটো দি এইটো ছাথাৰ যোনটো নৃত্য গীত সেইটো আপোনালোকক আজি মই দেখুৱাম। আৰু ময়ো মোবাইলত এইটো যেনিবা ইউটিউবত সদায় চাম বুলি কিনে সাঁচি থোৱা হ'ব। তো বলক আপোনালোকক ভিডিঅ'টো আৰম্ভ। শিল্পী ডাঙৰ শিল্পী তুমা চিং পৰম্পৰা বস্তু যু বিদিনীয় Sing it.